একমাত্র পথ নামৰ ইউটিউব চেনেলটিৰ তৰফৰ পৰা আমি প্ৰস্তুত কৰা আয়াতৰ বাস্তৱতা শীৰ্ষক ছিৰিজৰ আজিৰ হস্ততি খণ্ডৰ মাজলৈ প্ৰিয় দৰ্শকবৃন্দ, আমি আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। ইতিমধ্যে যোৱাকালিৰ পৰা আমি আৰম্ভ কৰিছোঁ যে কোৰাণ মজিদৰ পৰা নীতি শিক্ষামূলক উপদেশমালা শিতানত আল্লাহ সুবহান ওয়া তাআলাই আমাক এই কোৰাণ মজিদৰ মাধ্যমেৰে কেনেধৰণৰ বাস্তৱ নীতি শিক্ষা কিছু দিছে তাৰ কিছু তালিকা আমি আপোনালোকৰ বাবে দাঙি ধৰাৰ চেষ্টা কৰিছোঁ। ইতিমধ্যে যোৱাটো খণ্ডত আমি 10টি এনেধৰণৰ কোৰাণ মজিদৰ তথ্যৰ আধাৰত 10টি নীতি শিক্ষামূলক উপদেশ আমি আপোনালোকৰ বাবে লৈ আহিছিলোঁ। প্ৰিয় দৰ্শকবৃন্দ, আমি আপোনালোকৰ প্ৰতি আহ্বান, কোৰাণ মজিদৰ আমি যিসমূহ তথ্য দাঙি ধৰিছোঁ সেই তথ্যসমূহৰ আয়াত আমি খুব গভীৰভাৱে পঢ়িব লাগিব, ইয়াৰ দৰ্শন বুজাৰ চেষ্টা কৰিব লাগিব, ইয়াৰ বাস্তৱতা বুজাৰ চেষ্টা কৰিব লাগিব। আল্লাহ সুবহান ওয়া তাআলাই বিভিন্ন সময়ত প্ৰত্যক্ষভাৱে মানুহক এনেধৰণৰ নীতি শিক্ষাসমূহ দাঙি ধৰিছে। বহু সময়ত দেখা গৈছে যে বাৰ্তাবাহকৰ মাধ্যমেৰে এনে নীতি শিক্ষামূলক কথা বতৰাসমূহ আমাৰ মাজলৈ প্ৰেৰণ কৰিছে। গতিকে সামগ্ৰিকভাৱে আমি প্ৰস্তুত কৰা এনেধৰণৰ নীতি শিক্ষামূলক উপদেশসমূহ, আমি যি তথ্য দাঙি ধৰিছোঁ সেই তথ্যৰ আয়াতসমূহ, ইয়াৰ মূল দৰ্শন আমি বুজাৰ চেষ্টা কৰিব লাগিব। ইনশ্বাআল্লাহ কিছু চেষ্টা কৰিলে প্ৰত্যেকেই ইয়াৰ মূল ভাৱধাৰা প্ৰত্যেকেই বুজিবলৈ সক্ষম হ'ব। যি কি নহওক, ইতিমধ্যে যোৱাটো খণ্ডত আমি এনেধৰণৰ 10টি নীতি শিক্ষামূলক উপদেশ কোৰাণ মজিদৰ পৰা আপোনালোকৰ মাজলৈ লৈ আহিছিলোঁ। গতিকে আহক ইনশ্বাআল্লাহ আজি আমি 11নং নীতি শিক্ষামূলক উপদেশ কোৰাণ মজিদৰ পৰা আমি আপোনালোকৰ বাবে দাঙি ধৰিব বিচাৰিছোঁ 24নং চুৰাৰ 58নং আয়াতটি। 24নং চুৰাৰ 58নং আয়াতটিত আল্লাহ সুবহান ওয়া তাআলাই আমাক শিক্ষা দি কৈছে যে আনৰ শোৱনি কোঠাত প্ৰৱেশ কৰোঁতে সদায় অনুমতি ল'বা, অৰ্থাৎ মানুহৰ বেডৰুমত প্ৰৱেশ কৰাৰ সময়ত আল্লাহে কোৰাণ মজিদৰ মাধ্যমেৰে আমাক অনুমতি লোৱাৰ কথা শিক্ষা দিছে। এই তথ্য আহিছে কোৰাণ মজিদৰ 24নং চুৰাৰ 58নং আয়াতত। ইয়াৰ পাছত আহক 12নং উপদেশ আমি আপোনালোকৰ বাবে লৈ আনিব বিচাৰিছোঁ। কোৰাণ মজিদৰ 2নং চুৰা আল বাকাৰাৰ 282নং আয়াতত উল্লেখ হৈছে যে আমি মানুহৰ পৰা যেতিয়া ঋণ লওঁ, অৰ্থাৎ ধাৰ বা ঋণৰ লেনদেনৰ ক্ষেত্ৰত আল্লাহ সুবহান ওয়া তাআলাই 2নং চুৰাৰ 282নং আয়াতত এই লেনদেনৰ কথা বতৰাসমূহ ঋণ সম্পৰ্কীয় আল্লাহে লিখিত ৰূপত ৰাখিবলৈ কৈছে। অৰ্থাৎ আমি ঋণৰ যি লেনদেন মানুহৰ সৈতে কৰোঁ সেই লেনদেন আমাক ভাৰ্বেল হ'বলৈ, কেৱল মুখৰ কথাৰ ওপৰত ৰাখিবলৈ মানা কৰিছে, বৰং আল্লাহ সুবহান ওয়া তাআলা ইয়াক লিখিত ৰূপত লেনদেনৰ কথা বতৰা চৰ্তসমূহ আল্লাহ সুবহান ওয়া তাআলাই লিখিত ৰূপত কৰিবলৈ কৈছে ঋণ সংক্ৰান্তত। ইয়াৰ পাছত 13নং উপদেশ আমি আপোনালোকৰ বাবে লৈ আহিব বিচাৰিছোঁ। 2নং চুৰা আল বাকাৰাৰ 170নং আয়াতত আল্লাহ সুবহান ওয়া তাআলাই আমাক উপদেশ কৰি জনাইছে যে কাকো অন্ধভাৱে অনুসৰণ কৰিবলৈ মানা কৰিছে। গতিকে এই অনুসৰণৰ দিশটো আমি যথেষ্ট আমি বিবেচনাৰ মাধ্যমেৰে চাব লাগিব। বিশেষভাৱে আল্লাহৰ বুৰহান কোৰাণ মজিদ যিহেতু প্ৰমাণ হয়, কোৰাণ মজিদ যিহেতু ফুৰকান হয়, গতিকে আমি আল্লাহ সম্পৰ্কীয়, আল্লাহৰ বাৰ্তাবাহক সম্পৰ্কীয় যিকোনো কথা কাৰোবাক যদি আমি অনুসৰণ কৰিব লগা হয় সেই অনুসৰণীয় দিশটো আমাক অন্ধভাৱে কৰিবলৈ মনা কৰিছে। অৰ্থাৎ তাৰ তথ্য যথাযথভাৱে আল্লাহৰ কিতাপৰ পৰা আমি চাই ল'ব লাগিব, অন্যথা আমি ফৰ গ্ৰান্ট আমি কেতিয়াও ল'বলৈ মনা কৰিছে, অৰ্থাৎ অন্ধভাৱে কাকো অনুসৰণ কৰিবলৈ আল্লাহ সুবহান ওয়া তাআলাই মানা কৰিছে। ইয়াৰ পাছত আমি আপোনালোকৰ বাবে লৈ আনিব বিচাৰিছোঁ 14নং উপদেশ কোৰাণ মজিদৰ 2নং চুৰা আল বাকাৰাৰ 280নং
আয়াতত উল্লেখ হৈছে ইয়াত কৈছে আল্লাহ সুবহানাহু ওয়া তাআলা যে ঋণ গ্রহণকারীৰ কঠিন পৰিস্থিতিত পৰিশোধৰ মেয়াদ বৃদ্ধি কৰি দিব লাগে অর্থাৎ কোনোবা মানুহে যদি আমাৰ পৰা টকা পয়সা বা তেনে ধৰণৰ কিছু ঋণ লয় ধাৰলে লয় ধাৰ লোৱাৰ সময়ত ধৰা হওক তেওঁ এমাহৰ বাবে কিছু টকা ধাৰলে লৈছে কিন্তু দুৰ্ভাগ্যবশতঃ তেওঁ কঠিন এক পৰিস্থিতিত পৰি গ'ল য'ত আমাৰ পৰা লোৱা ধাৰ সেই এমাহৰ ভিতৰত তেওঁ ঘূৰাই দিবলৈ সক্ষম হোৱা নাই তেনে এক পৰিস্থিতিত আল্লাহ সুবহানাহু ওয়া তাআলাৰ কোৰআন মজিদে আমাক উপদেশ দিছে ঋণ গ্ৰহণকাৰী যদি তেনেধৰণে কঠিন পৰিস্থিতিৰ সন্মুখীন হয় তেন্তে ঋণ পৰিশোধৰ যিটো ম্যাদ সেই ম্যাদ বৃদ্ধি কৰি তেখেতক সুবিধা দিবলৈ কৈছে গতিকে প্ৰিয় দৰ্শকবৃন্দ অতি বাস্তৱ কথা বতৰা ইয়াৰ মাজতে মানৱতা সোমাই আছে আমি সদায় কৈ আহিছোঁ যে কোৰআন মজিদে এজন সুস্থ তথা সবল মানৱ সম্পদ বনাবলৈ বিচাৰি আছে এখন সুস্থ তথা সবল সমাজ গঢ় দিবলৈ বিচাৰিছে আৰু সেই উদ্দেশ্যৰে প্ৰকৃততে আমাক এনেধৰণৰ উপদেশমালাসমূহ এই কোৰআন মজিদৰ দ্বাৰা আমাৰ প্ৰতি আল্লাহ সুবহানাহু ওয়া তাআলাই জনাই আহি আছে গতিকে চৈধ্য নং উপদেশত আমি আপোনালোকৰ বাবে দাঙি ধৰিলোঁ দুই নং চুৰা আল বাকাৰাৰ 280 নং আয়াত য'ত আল্লাহ সুবহানাহু ওয়া তাআলাই আমাক কৈছে যে ঋণ পৰিগ্ৰহণকাৰীৰ কঠিন যদি পৰিস্থিতিত থাকে তেন্তে যথাযথ সময়ত তেওঁ ঘূৰাই দিব নোৱাৰিলে তেওঁক সেই ঋণ পৰিশোধৰ সময় অতিৰিক্তভাৱে বৃদ্ধি কৰি দিবলৈ কৈছে ইয়াৰ পাছত 15 নং আল্লাহৰ যি নীতিশিক্ষা সেই নীতিশিক্ষা অনুসৰি 2 নং চুৰা আল বাকাৰাৰ 275 নং আয়াতত আল্লাহ সুবহানাহু ওয়া তাআলাই আমাক কৈছে যে আনৰ পৰা অন্যায়ভাৱে তোমালোকে সুদ খোৱাৰ চেষ্টা নকৰিবা তোমালোকে দুগুণক চাৰিগুণ কৰি চাৰিগুণক আঠগুণ কৰি এনেধৰণে অন্যায়ভাৱে যাক আৰবীত ৰিবা বুলি কৈছে আৰু ইংৰাজীত ইউজুৱেৰী বুলি কৈছে গতিকে এনেধৰণৰ অন্যায়ভাৱে আনৰ পৰা মূলধন বহুগুণে বৃদ্ধি কৰি অন্যায়ভাৱে সুদ খাবলৈ আল্লাহ সুবহানাহু ওয়া তাআলাই মানা কৰিছে 2 নং চুৰাৰ 275 নং আয়াতত ইয়াৰ পাছত 16 নং উপদেশ আমি আপোনালোকৰ বাবে লৈ আনিব বিচাৰিছোঁ 2 নং চুৰা আল বাকাৰাৰ 188 নং আয়াতত আল্লাহ সুবহানাহু ওয়া তাআলাই কৈছে যে আনৰ সম্পদ অন্যায়ভাৱে আত্মসাত নকৰিবা খুব গুৰুত্বপূৰ্ণ নীতিশিক্ষা খুব গুৰুত্বপূৰ্ণ উপদেশ আমি আশা কৰিম তথা আহ্বান জনাম খুব ধীৰ সুস্থিৰে ইয়াৰ প্ৰত্যেকটো বিষয় প্ৰত্যেকে বিবেচনা কৰক লগে লগে বিবেচনা কৰিব এই বিষয়বস্তুবোৰ প্ৰকৃততে সৎ মানৱতাৰ বিষয় নে কোনো ধৰ্মীয় বিষয় যিহেতু এনেধৰণৰ কথা বতৰাসমূহ সকলো মানুহৰ বাবে উপদেশ হিচাপে ই প্ৰযোজ্য হ'ব ই ধৰ্মীয় কথা বতৰা হ'বই নোৱাৰে সেইবাবেই আমি আপোনালোকক কৈ আহিছোঁ যে আমি গৰিষ্ঠ সংখ্যকে যেনেধৰণে আমি বিশ্বাস কৰি আহিছোঁ যে কোৰআন মজিদ কোনো এক বিশেষ ধৰ্মাৱলম্বী লোকৰ বাবে প্ৰেৰিত ধৰ্মীয় গ্ৰন্থ কিন্তু বাস্তৱিকতাত কথা বতৰাবোৰ তেনেধৰণৰ নহয় কোৰআন মজিদে আমাক আমাৰ জীৱনৰ পথৰ নিৰ্দেশনা দিয়ে যাক আমি হিদায়াত বুলি কওঁ গতিকে এনেধৰণৰ যিসমূহ দিশ আমি নীতিশিক্ষামূলক কথা বতৰা আমি আপোনালোকৰ বাবে দাঙি ধৰাৰ চেষ্টা কৰিছোঁ আমি আশা ৰাখিম এই বিষয়বস্তুসমূহ আপোনালোকে কোৰআন মজিদৰ পৰাই ভেৰিফাই কৰক তাৰ পাছত প্ৰত্যেকে ব্যক্তিগতভাৱে চিন্তা কৰক এনেধৰণৰ চৰিত্ৰ যদি আমি গঠন কৰিব পাৰোঁ তেতিয়াহে এজন সুস্থ তথা সবল মানুহ হিচাপে আমি নিজক গঢ় দিব পাৰিম আৰু এনেধৰণৰ চিন্তাধাৰা এনেধৰণৰ নীতিশিক্ষাৰে যদি আজি আমাৰ সমাজ পৰিচালিত হয় তেতিয়াহে এখন সুস্থ আৰু সবল সমাজ গঢ় লৈ উঠিব যি কি নহওক 16 নং তথ্য অনুসৰি আমি আপোনালোকৰ বাবে দাঙি ধৰিলোঁ যে 2 নং চুৰা আল বাকাৰাৰ 188 নং আয়াতত আল্লাহ সুবহানাহু ওয়া তাআলাই কৈছে যে আনৰ সম্পদ
অন্যায়ভাৱে আত্মসাত নকৰিবা। ইয়াৰ পাছত আমি আপোনালোকৰ বাবে লৈ আনিব বিচাৰিছোঁ 17 নং উপদেশ। 17 নং উপদেশ অনুসৰি কোৰআন মজিদৰ 2 নং সূৰা আল বাকাৰাৰ 177 নং আয়াতত আল্লাহ সুবহান তালাই কৈছে যে তোমালোকে প্ৰতিশ্ৰুতি ভংগ নকৰিবা। কাৰোবাক যদি কমিট কৰা যায়, কোনো ধৰণৰ প্ৰতিশ্ৰুতি যদি দিয়া যায়, সেই প্ৰতিশ্ৰুতি ৰক্ষা কৰিবলৈ কৈছে, সেই প্ৰতিশ্ৰুতি ভংগ কৰিবলৈ মানা কৰিছে। আল্লাহৰ সত্ত্বেও আমি বিভিন্ন ধৰণৰ প্ৰতিশ্ৰুতিত আমি জড়িত হৈ আছোঁ। তেনেধৰণৰ সকলোবোৰ প্ৰতিশ্ৰুতি আমি পূৰ্ণ কৰিব লাগে। ইয়াৰ উপৰিও আমাৰ পৃথিৱীত বাচি থকা অৱস্থাত আমাৰ সমাজ ব্যৱস্থাত ইজনে সিজনক আমি বিভিন্ন সময়ত বিভিন্ন বিষয়ত বিভিন্ন দিশত বহু সময়ত আমি হয়তো প্ৰতিশ্ৰুতি দিব লগা হয়। সেই প্ৰতিশ্ৰুতি আল্লাহ সুবহান তালাই পূৰ্ণ কৰিবলৈ কৈছে, প্ৰতিশ্ৰুতি ভংগ কৰিবলৈ মানা কৰিছে। 18 নং তথ্য আমি আপোনালোকৰ বাবে লৈ আনিব বিচাৰিছোঁ কোৰআন মজিদৰ 2 নং সূৰা আল বাকাৰাৰ 283 নং আয়াত। 283 নং আয়াতত আল্লাহ সুবহান তালাই কৈছে যে লেনদেনত দলিলৰ লেখক নাপালে বন্ধকি আমানতৰ দ্বাৰা লেনদেন কৰিবা। খুব গুৰুত্বপূৰ্ণ বিষয়। ইয়াৰ আগতে আমি দেখিলোঁ যে ঋণৰ যি লেনদেন, সেই লেনদেন আল্লাহে লিখিত আকাৰত কৰিবলৈ কৈছে, ভাৰ্বেল নহয়, মুখে মুখে ধাৰ বাকীৰ কথাটো আল্লাহ সুবহান তালাই কৰিবলৈ মানা কৰিছে। 18 নং তথ্য অনুসৰি 2 নং সূৰা আল বাকাৰাৰ 283 নং আয়াতত কৈছে এই লেনদেনৰ বিষয়বস্তু যিহেতু আমি লিখিব লাগিব, আৰু লিখিবৰ বাবে এজন লেখক লাগিব। কেতিয়াবা কোনো পৰিস্থিতিত হয়তো আমি এনেধৰণৰ লেখক আমি নাপাব পাৰোঁ। তেনে এক পৰিস্থিতিত যদি সন্মুখীন হ'ব লগা হয়, তেন্তে বন্ধকি আমানত, অৰ্থাৎ আমি যে ঋণ ল'ম তাৰ বিনিময়ত কোনো সম্পদ তেওঁৰ ওচৰত বন্ধকিত ৰাখিবলৈ কৈছে। গতিকে যদি লেখক পোৱা নাযায়, তেন্তে বন্ধকি আমানতৰ দ্বাৰা লেনদেন কৰিবলৈ আল্লাহ সুবহান তালাই আমাক চাজেষ্ট কৰিছে 2 নং সূৰাৰ 283 নং আয়াত অনুসৰি। ইয়াৰ পাছত 19 নং উপদেশ আমি আপোনালোকৰ বাবে লৈ আনিব বিচাৰিছোঁ 2 নং সূৰাৰ 42 নং আয়াত অনুসৰি আল্লাহ সুবহান তালাই কৈছে সঁচাক মিছাৰ সৈতে মিশ্ৰিত নকৰিবা। খুব গুৰুত্বপূৰ্ণ কথা, সঁচা সদায় সঁচা, আৰু দিন ইছলাম সম্পৰ্কীয় বাস্তৱ কথা বতৰাৰ সঁচা কথা একমাত্ৰ আল্লাহৰ দ্বাৰা নাজিলকৃত কোৰআন মজিদত উল্লেখ হোৱা কথা বতৰাসমূহে অধিক সত্য তথা বাস্তৱ কথা। গতিকে আল্লাহৰ এনেধৰণৰ সত্য কথাৰ সৈতে ইয়াৰ বাহিৰৰ কোনো ধৰণৰ আল্লাহে নোকোৱা, আল্লাহৰ নামত চলাই যোৱা কথা আল্লাহে মিশ্ৰণ কৰিবলৈ মানা কৰিছে। সঁচাক মিছাৰ সৈতে মিশ্ৰিত নকৰিবা 2 নং সূৰাৰ 42 নং আয়াতত। ইয়াৰ পাছত 20 নং উপদেশ আমি আপোনালোকৰ বাবে লৈ আনিব বিচাৰিছোঁ 4 নং সূৰাৰ 58 নং আয়াতত আল্লাহ সুবহান তালাই আমাক চাজেষ্ট কৰিছে যে বিচাৰৰ ক্ষেত্ৰত সদায় ন্যায় বিচাৰ কৰিবা। আমি নিজৰ ক্ষেত্ৰতেই বিচাৰ হওক বা আনৰ ক্ষেত্ৰতেই আমি বিচাৰ বিবেচনাত যেতিয়া আমি অংশগ্ৰহণ কৰিম কোনো ধৰণৰ বিচাৰৰ মেহফিলত, বা নিজে যদি আমি বিচাৰকেই হওঁ, তেনে প্ৰত্যেকটো ক্ষেত্ৰতে আল্লাহে একেবাৰে ন্যায় বিচাৰ কৰিবলৈ কৈছে। এই তথ্য আহিছে কোৰআন মজিদৰ 4 নং সূৰাৰ 58 নং আয়াতত। গতিকে প্ৰিয় দৰ্শকবৃন্দ, আমি ইনশাআল্লাহ চেষ্টা কৰিম প্ৰতিদিনেই আপোনালোকৰ মাজলৈ এনেধৰণে 10টা 10টাকৈ কিছু তথ্য আমি কোৰআন মজিদৰ পৰা আমি আপোনালোকৰ বাবে নীতি শিক্ষামূলক উপদেশ দাঙি ধৰাৰ চেষ্টা কৰিম, যাতে আমাৰ মাজত থকা যিটো ভুল ধাৰণা, কোৰআন যে এখন ধৰ্মীয় পুথি বুলি ভাবি আছে কোনো বিশেষ ধৰ্মাৱলম্বী লোকৰ, সেই কথাটো যে প্ৰকৃততে সত্য নহয়, কোৰআন মজিদে যে প্ৰকৃততে আমাক নীতি শিক্ষা দি আছে, পথৰ নিৰ্দেশনা দি আছে, এই তথ্যসমূহ আমি যদি বিবেচনা কৰি চাওঁ, তেন্তে ইনশাআল্লাহ এই কথা আমাৰ বাবে স্পষ্ট হৈ পৰিব। যি কি নহওক,
আমি আশা রাখিম আমি যিসমূহ তথ্য আপনাদের বাবে কোরআন মজিদৰ পৰা লৈ অনাৰ বাবে চেষ্টা কৰিম। এই তথ্যসমূহ আমি যদি প্রত্যেকে আমার নিজের জীবনত বাস্তবায়ন কৰিব পাৰো তেতিয়াহে আমি আল্লাহর ওচৰত ইহকাল তথা পরকালত এজন সফল ব্যক্তি হিসাবে পরিগণিত হম ইনশাআল্লাহ। আলহামদুলিল্লাহ রব্বানা আমান্না বিমা আনজালতা ওয়া তাবা'না রাসূল ফাকতুবনা মা'আস সাহিদিন ওয়া মা আলাইনা ইল্লাল বালাগ ওয়া মা তাওফীক ইল্লা বিল্লাহ সালামুন আলাইকুম।